স্বাগতম জানাইছো বিৰতিৰ পিছত শ্ৰীৰাম মহাপৰ্ব আৰু এটা দিন মাজত প্ৰতীক্ষা ভগৱান ৰামচন্দ্ৰৰ প্ৰতিমূৰ্তি ইতিমধ্যে স্থাপন কৰা হৈছে প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব 22 জানুৱাৰী তাৰিখে আৰু তাৰ বাবে সমগ্ৰ দেশ বিশ্ব ইতিমধ্যে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে আমি ভট্টাচাৰ্য ডাঙৰীয়াৰ সৈতে কথা পাতি আছিলোঁ হয় ঠিকেই মই আকৌ ইয়াত আহিলোঁ আকৌ নমস্কাৰ জনাইছোঁ এতিয়া কথা হ'ল আমি এই ৰামভদ্ৰৰ এই যে বিগ্ৰহ প্ৰতিষ্ঠা প্ৰাণ প্ৰতিষ্ঠা হ'ব বিগ্ৰহত তাৰ লগতে দুটামান কথা ক'ব বিচাৰিছোঁ যে আমাৰ ৰামায়ণক লৈ পেলাই মানুহ সাধাৰণ মানুহৰ মাজত কিছু খোকোজা আছে বা কিছু ৰেডিকেল কিছু বিশ্বাসী মানুহে কিন্তু এই ৰামায়ণৰ অপব্যাখ্যা দিব খোজে যেনেকৈ ৰামচন্দ্ৰক ক'ব খোজে যে নাৰী বিৰোধী মই আচলতে সেইখিনি দুটামান কথা ক'ব বিচাৰিছোঁ যে আজি শাসনতন্ত্ৰত যোনে থাকে সেইগৰাকীৰ ব্যক্তিগত জীৱনতকৈ সমাজ জীৱনটো বেছি উপযুক্ত বা বেছি প্ৰয়োজনীয় আজিৰ যুগত আমাৰ অত্যন্ত কাৰ্যকৰী প্ৰধানমন্ত্ৰী ডাঙৰীয়া আছে আমাৰ অত্যন্ত কাৰ্যক্ষম মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে তেওঁলোকে যিদৰে কাম কৰি আছে তেওঁলোকৰ ওচৰত তেওঁলোকৰ ব্যক্তিগত জীৱনতকৈ সমাজ জীৱনটো বহুত বেছি প্ৰয়োজনীয় বহুত বেছি গুৰুত্বপূৰ্ণ গতিকে ঠিক সেই সময়ত ৰামচন্দ্ৰৰ দিনতো ৰামচন্দ্ৰই এই সীতা পৰিত্যাগৰ নিচিনা ব্যক্তিগত যিটো তেওঁৰ ক্ষতি সেই ক্ষতিক মানি লৈ পেলাই কিন্তু তেওঁ সমাজ জীৱনক প্ৰধান হিচাপে লৈ প্ৰজাসকলৰ আনন্দৰ কাৰণে তেওঁ নিজে সীতাক পৰিত্যাগ কৰিছিল কিন্তু সেই কথাখিনি আমি এতিয়া আচলতে ৰামায়ণৰ কাহিনীটোৰ কোনটো কাহিনীৰ জাষ্টিফিকেশ্যন আছে নাই সেইটো আমি ব্যাখ্যালৈ যাবই বিচৰা নাই ৰামায়ণক লৈ আৰু নতুনকে ৰামায়ণক প্ৰতিষ্ঠা কৰিবলগীয়া নাই কোনোবা এজন মানুহে কোনোবা এটা প্ৰশ্ন তুলি দিলেতো ৰামায়ণ নোহোৱা হৈ নাযায় নহয় কিন্তু এনেকুৱা নহয় যে ৰামায়ণ অকল ভাৰততহে আছে আমাৰ মানে তুৰ্কিস্তান ইস্তানবুলৰ পৰা আৰম্ভ কৰি মালদ্বীপছ হৈ ইণ্ডোনেছিয়া হৈ সুমাত্ৰা জাভা বৰ্ণিঅলৈকে ৰামায়ণ আছে আৰু ৰাম শব্দটো সেই টোখাৰিয়ান লেংগুৱেজ আদি সবতে পোৱা যায় সকলোতে পোৱা যায় গতিকে আজি আৰু কোনোবা দুজনে দুটা কথা ইয়াত কৈ দিলে ৰামায়ণ বা ৰাম বা গোটেই মই ক'ব খুজিছো যে এই যে মন্দিৰত যে এই প্ৰাণ প্ৰতিষ্ঠা ইয়াৰ মাজেদি আমাৰ উঠি অহা যুৱক যুৱতীৰ মাজত যদি কোনোবাই এনেকুৱা ধৰণৰ ভুল ধাৰণা দিব বিচাৰিছে সেইটো এতিয়া নাইকিয়া হৈ যাব আকৌ নতুনকে গৱেষণা পঢ়া শুনা অধ্যয়ন আৰম্ভ হৈ সঁচা কথাখিনি আকৌ কিন্তু এই যুৱক যুৱতীৰ মনত মই তাত দুটা কথা যোগ দিব বিচাৰিছোঁ গোটেই আলোচনাটো যিধৰণে সকলোৱে অত্যন্ত অভিজ্ঞ তেওঁলোকৰ গৱেষণা আছে বিষয়ত মই বৰ্তমান প্ৰজন্মৰ এগৰাকী প্ৰতিনিধি হিচাপে এটাই কথা ক'ব বিচাৰিছোঁ যে বৰ্তমান অৱস্থাত ভাৰতবৰ্ষ যিটো দিশেৰে আগবাঢ়িছে অৰ্থনৈতিকভাৱে সাংস্কৃতিকভাৱে এই 22 তাৰিখৰ যিটো বিগ্ৰহ প্ৰাণ প্ৰতিষ্ঠাৰ যিটো এটা অনুষ্ঠান ইয়াক কেৱল অনুষ্ঠান হিচাপে আমি যদি গণ্য কৰোঁ বা আমি সকলোৱে যিধৰণে বাইদেউ এটা কথা তেখেতধৰণে কৈছে আমি এইখিনি আলোচনাতকৈ সকলোকৈ ডাঙৰ দিশটো হৈছে শৰ্মা ডাঙৰীয়াই যিটো কথা ক'লে যে প্ৰভু ৰামচন্দ্ৰ বিগ্ৰহ প্ৰাণ প্ৰতিষ্ঠাৰ যোগেদি আমাৰ আস্থাক পুনৰবাৰ বিশ্বৰ আগত আমি প্ৰতিষ্ঠা কৰিম আমাৰ আত্মবিশ্বাস আমি পুনৰবাৰ ফেৰাই আনিম আমি 1976-77, 2003 আৰ্কিঅ'লজিকেল ছাৰ্ভেৰ যিখিনি ফাইণ্ডিংছ 1990 কে কে মেহমুদ ইছলামিক এগৰাকী আৰ্কিঅ'লজিষ্ট তেখেতে স্বীকাৰ কৰি লৈছিল যে তাত ৰাম মন্দিৰ আছিল গতিকে 14, 15, 16 centuries যিটো এটা ইছলামিক আগ্ৰাসন কেৱল হিন্দু ধৰ্মৰ ওপৰতে নহয় পৃথিৱীৰ বিভিন্ন ধৰ্মৰ ওপৰত তেওঁলোকৰ আগ্ৰাসন চলিছিল তাক ওফৰাই এতিয়া পুনৰ যি আমাৰ যি আস্থাৰ প্ৰতিষ্ঠা হ'ব এই দিশটোক আমি প্ৰকৃতাৰ্থত আমি সকলোৱে মূল্যায়ন কৰাটো উচিত আৰু বাইদেউৰ এটা কথাত মই একমত কাৰণ আমি সদায় অগ্ৰজসকলে এটা কথা কওঁ যে উঠি অহা প্ৰজন্মই অসংস্কৃতবান হৈছে নেকি অৰুচিকৰ হৈছে নেকি কিন্তু এতিয়া পৰাগমণিত কিছু সময় পূৰ্বে আপুনি অনানুষ্ঠানিকভাৱে এটা কথা কৈছিল সমগ্ৰ দেশ ইউফৰিক হৈ পৰিছে সনাতনী সংস্কৃতিৰ মূল আস্থাৰ যিটো প্ৰতীক প্ৰভু শ্ৰীৰামচন্দ্ৰ গতিকে তেখেতৰ ওপৰত গোটেই বিশ্বত এটা চৰ্চা হৈছে এটা মুহূৰ্ত নহয় সৃষ্টি হৈছে ডাঙৰ কথা সকলোৱে কথা পাতিছে আজি এতিয়া হিন্দুসকলে পাতিছে নেকি অন্যান্য ধৰ্মাৱলম্বীসকলে পাতিছে বিভিন্ন ফেদৰ মানুহে পাতিছে আজি বিশ্বৰ বেলেগ বেলেগ দেশৰ মানুহে পাতি আছে গতিকে আপোনাৰ লগত মই এটা কথাত একমত যে আমি ধৰি লওক আমি ৰামায়ণৰ সেই আমি ধৰি লওক বিভিন্ন কাহিনী বা বিভিন্ন চৰিত্ৰৰ বিষয়ে আমি সকলো বাদ দি মূল যিটো আস্থা
যেটো আস্থা প্রতিষ্ঠা হবো বর্তমান সময়ত আহে আমি হেই দিখে আলোচনা কৰো আমাৰ ইয়াৰ ৰামায়ণখন বাল্মীকি ৰামায়ণখনৰ লগতে আমাৰ দক্ষিণ ভাৰতত ৰামায়ণখন কিছু বেলেগ ৰূপত আছে আমাৰ কাৰ্বিয়াং লগতে ৰামায়ণখন কথিতভাৱে বেলেগ ৰূপত আছে লৌকিক ৰূপত আছে তাৰ এতিয়া কোনটো কাহিনী সঁচা মিছা সেইটোক লৈ আমি যুক্তি কৰি নাথাকো তাৰ যিটো সামগ্ৰিক বিশ্বাস আৰু সেইটো বিশ্বাস অকল আমাৰ ভাৰতত আছে বুলিতো কথা নহয় বিশ্বৰ এক বৃহৎ অংশত বিয়পি আছে এইখিনিতে মনত ৰাখিব লাগিব ৰামায়ণ হ'ল ৰামৰ অয়ন মানে গতি গতিকে এইটো এটা গতিশীল এটা কাহিনী এইটোক আমি ষ্টেগনেণ্ট কৰি ৰাখিব নোৱাৰো সেইকাৰণে লৌকিক বস্তু আহিবই আমাৰ এইখিনিতে মামণি ৰয়চম গোস্বামী বাইদেউৰ কথা মনত পৰিছে তেওঁৰ যি গংগাটো ব্ৰহ্মপুত্ৰ তেওঁৰ কিতাপখনত তেওঁ সেইটো দিছে কেনেকে নৈৰ পাৰে পাৰে আহি ৰামায়ণ সভ্যতা আমাৰ এইখিনিলৈকে আহিছে ডক্টৰেট কৰিছে ৰামায়ণৰ ওপৰত গৱেষণা কৰি চাউথ ইষ্ট এছিয়ান ৰামায়ণী ৰিচাৰ্চ চেণ্টাৰ তেখেতে প্ৰতিষ্ঠা কৰা আৰু বিশ্বৰ বিভিন্ন প্ৰান্তত ৰামায়ণী গৱেষণাত মামণি বাইদেউ জীয়াই থকাৰ সময়ছোৱাত ডক্টৰ ইন্দিৰা গোস্বামী তেখেত মুখ্য বক্তা আছিল মই একদম তেখেতক মানে বিশ্বৰ বিভিন্ন প্ৰান্তত ৰামায়ণ বক্তালৈ মাতে আমাৰ মনত পৰিছে আমি স্মৰণ কৰিছো আজি তেওঁৰ বাইদেউ যায় আৰু মই যিহেতু সেইটো সময়ত আমি বাতৰি ইত্যাদি কৰি থাকোঁ গতিকে জানো বাইদেউ যায় বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা আহিলে কয় অভিজ্ঞতা কয় মই এতিয়া মোৰ এটা বস্তু হৈছে প্ৰাণ প্ৰতিষ্ঠা হ'ব প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ লগে লগে গোটেই ভাৰততে নহয় গোটেই বিশ্বলৈকে এটা ভাল এটা সুবাস যাব বুলিয়ে মই কৈছোঁ আধ্যাত্মিক সুবাসেই হওক সংহতিৰ সুবাস হওক সকলোখিনি যাব তাৰ লগতে মোৰ এটাতকৈ ভাল লগা কথা এটা বৰ ভাল নহয় এটা বৰ ডাঙৰ কথা এটা ইয়াত কৰিছে মন্দিৰটো যেতিয়া বনাইছে বনাওঁতে মন্দিৰৰ তলত এখন এটা বস্তু ৰাখিছে ফিউচাৰ কেপচুল বুলি পেলাই এটা বস্তু ৰাখিছে সেইটো বহুত ডাঙৰ আজি আমি প্ৰতিটো সভ্যতা যে শেষ হৈ গৈছে সভ্যতাবিলাক যেতিয়া বিচাৰি যাওঁ তেতিয়া আমি বহুত কাৰ্বন ডেটিং কৰিব লাগে বস্তু কেতিয়াৰ আছিলে কি আছিলে ক'ত একো গম নাপাওঁ এতিয়া সেই ফিউচাৰ কেপচুলটোত ভৰাইছে এই সময়ৰ এখন কপাৰ প্লেটত তাত লিখি দিছে যে তাত এই সময়ডোখৰত কি আছে এই মানে সমসাময়িক এই সময়ডোখৰত মন্দিৰটোৰ বিষয়ে ৰামৰ বিষয়ে আৰু সমসাময়িক এই সময়টোৰ সময়ৰ কালচোৱাৰ বিষয়ে তাত এটা লিখা আছে চমু আৰু সেইটো সেইবাৰ যি কৰিছে বিজ্ঞানসন্মত আৰু এটা কথা চাওক আজি টাইম কেপচুল নাথাকিলেও আজিৰ এই ঘটনাটোৰ ইতিহাসৰ বুকুৰ পৰা এৰা নাই আৰু এটা বেলেগ আছে তেতিয়া যোগাযোগ লিখা আৰু জ্ঞান সঞ্চয় তথ্য সঞ্চয় ভৱিষ্যতে হ'লেও আজিৰ তাৰিখত আৰু ডাটা ইনফৰমেশ্যন নহয় নহয় থাকিব পাৰে কেলেই থাকিব পাৰে বিভিন্ন সময়ত বহুত আগবাঢ়ি আৰু এটা হৈছে কি আপুনি চাওক এতিয়া যিখিনি বস্তু কৰিছে তাতে যিখিনি কৰিছে চাইণ্টিফিকেলি কৰিছে সেইটো সঁচা কথা আৰু এটা কথা যে এই যিটো মন্দিৰটো বনাইছে মন্দিৰটো বনোৱা যোন তেখেতসকলে কৈছে যে 2500 বছৰ থাকিব একদম ভালে থাকিব কোনো একোৱেই হ'ব নোৱাৰে তাৰপিছত হয়তো কিবা অলপ হেৰি হ'ব পাৰে কিন্তু তথাপিও এটা প্ৰাকৃতিক দুৰ্যোগ হওক কিবা এটা কাৰণে যদি নাইকিয়া হ'ল পিছত মানুহে সেই বস্তুখিনি পাব টাইম কেপচুলটো আজি আমি সৰস্বতী সভ্যতাৰ কাৰণে যিটো হাহাকাৰ কৰি ডাটা কেৱল মাত্ৰ পৃথিৱীতহে নাই মানে আকাশত স্পেচটো আছে শৰ্মা ডাঙৰীয়া চাওক আমি বেষ্ট অফ দ্য পাথৰৰ এটা মন্দিৰেই কেৱল বনোৱা নাই অতি সুন্দৰ শালেগ্ৰাম শিলাৰে বনোৱা ৰামলালাৰ এক সুন্দৰ মূৰ্তিয়ে বনোৱা নাই আমি যিটো উদ্ধাৰ কৰিছোঁ সেইটো তাতকৈ বহু গুণৰ ওপৰত সেইটো হৈছে ভাৰতীয় মানুহৰ আত্মবিশ্বাস মোগলে আমাক 500 বছৰ ৰাখিছিল ব্ৰিটিছে 200 বছৰ ৰাখিছিল কিন্তু আমাক আমাৰ সন্মুখত আমাক লেট ডাউন কৰা নাছিল কংগ্ৰেছে যিমান কৰিছিল আজিৰ পৰা মই আপোনাক কওঁ এই 2014 চনৰ আগলৈকে হুৱেডাৰ ইট ইজ ছ'চিয়েল মিডিয়া হুৱেডাৰ ইট ইজ এ টিভি ডিছকাশ্যন আপুনি দেখিব যে মুক্ত স্বৰে চিঞৰ বাখৰ আস্ফালন কৰি যিকেইটা মানুহে হিন্দু মানুহক থ্ৰেটেন কৰে সেইকেইটা মানুহ আছিল মুক্ত সেইকেইটা মানুহক আমাৰ ছিষ্টেমে এক মিনিট আমাৰ ছিষ্টেমে আমাক সদায় প্ৰটেকশ্যন দিছিলে তেওঁলোকক এই যে তেওঁলোকে প্ৰটেকশ্যনত ডাঙৰ হৈ পেলাই কি কৰিছিলে আমাৰ হিন্দু মানুহৰ আত্মবিশ্বাসটো নাইকিয়া কৰিছিলে এটুকুৰা মুছলমান এলেকাৰ মাজেদি আমাৰ মানুহ এটা এতিয়াও গ'লে আমি ভয় ভয় খাওঁ কিন্তু ছাৰ ৰামচন্দ্ৰ এইবিলাকৰ ঊৰ্ধত
মই রামচন্দ্রক তালে আনা নাই, মই কব গৈছো যে আমার যেটা ভারতীয় অবচেতন, আমার ধৈর্য গুণ সহ্য গুণ সেইখিনির উপর যেটু সাপ্রেশন চলছে, ভগবান রামচন্দ্র ভগবান হিসাবে, স্বামী হিসাবে, শাসক হিসাবে লগেলগে ভগবান এক সুন্দর মডেল, একটা মানে শাসন পরিচালনা, দেশ চলা, দেশ চলার মডেলট ভগবানের মডেলট হিংসা দ্বেষ বিদ্বেষ আর এই পুরোনা কথাখিন লই মনত একটা খুব দুঃখ পুহি থাকার মানে মই পুরোনা কথাখিন লওয়া নাই, যাকালি যাকালি দশজন মানুষ মরিছে, কোনোবা পলিটিশিয়ান পারে নয় বেলা কথা, কিন্তু মানে মহাত্মা গান্ধীও তো রামরাজ্যের কথাই কইছিলে, মহাত্মা গান্ধী রামরাজ্যের এজন আজি আসলে গলে আধুনিক বিশ্বের এজন শক্তিশালী যে এডভোকেট এডভোকেসি করেছিল রামরাজ্যের, তার ভিতর মহাত্মা গান্ধী এজন, গতি নিশ্চিতভাবে সময় সলনি হয়েছে আর এক প্রত্যাহ্বানমূলক সময় পার হয়ে আছে, শক্তিশালী আর দৃঢ় সিদ্ধান্তরে এই পর্যায়ে আছে, কিন্তু এই মুহূর্তে হয়তো এক নতুন ভারতের যাত্রা আরম্ভ হব পারে আর সমগ্র বিশ্বই এই দিনটলে দৃষ্টি নিক্ষেপ করে আছে, সুকলমে পার হয়ে যাও, আমি লগ পাই থাকিম আমার সাংবাদিক সকলে অযোধ্যার পৰা সকলো খবর দি থাকিব, আপনার আহিলে বহুমূল্য সময় দিলে সকলকে ধন্যবাদ জানাইছো আর অনুষ্ঠান সামৰণি মাৰিছো, শুভরাত্রি।